নমস্কাৰ মৰাণা গগৈ ওদালগুৰি জিলাৰ টংলা সমীপৰ বনগাঁৱত এতিয়া খহনীয়া কুলচি দৈৰ খহনীয়াই লৈছে এতিয়া ভয়াৱহ ৰূপ খহনীয়াত জাহ গৈছে বিঘাই বিঘাই কৃষিভূমি এতিয়া কুঙা কৰি পেলাইছে কৃষকক খহনীয়া প্ৰতিৰোধ নামত ব্যাপক দুৰ্নীতিৰ অভিযোগ উখাপন কৰিছে আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ সামান্য কাম কৰিয়েই ধন সৰপোৱাৰ অভিযোগ উত্থাপন কৰিছে আৰু সেই স্থানত গৈ উপস্থিত হৈছিল আমাৰ সাংবাদিক যিতুমণি ডেকা যিটোমণি ডেকাই দেখুৱাব সবিশেষ হয় নিশ্চিতভাৱে আমি ওদালগুৰি জিলাৰ টংলা অঞ্চলৰ যি কুলচি নদীৰ গৰাখহনীয়া সেই গৰাখহনীয়াৰ বাতৰি আমি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ কৰিছোঁ প্ৰাগ নিউজত আৰু আজি আমি পুনৰ আহি উপস্থিত হৈছোঁ বনগাঁৱত আৰু বনগাঁৱত কুলচি নদীৰ যি প্ৰবল গৰাখহনীয়া এই গৰাখহনীয়াৰ ফলশ্ৰুতিত গোটেই গাঁওখন উচণ হোৱাৰ পথত আৰু আমি সম্পূৰ্ণৰূপে গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আমি ল'বৰ কাৰণে আমি চেষ্টা কৰিছোঁ মোৰ সহযোগী ভিডিঅ'জন গ্ৰীণে দেখুৱাইছে এইটো হৈছে কুলচি নদীৰ এটা প্ৰবল গৰা খহনীয়া আৰু এই গৰাখহনীয়া ৰোধ কৰিবৰ কাৰণে আজি কিছুদিন পূৰ্বে ইয়াত এটি আঁচনি যুগুত কৰা হৈছিল কিন্তু সেই আঁচনি এটা ফুটুকাৰ ফেনত পৰিণত হৈছে যাৰ ফলশ্ৰুতিত পুনৰ গৰাখহনীয়া টিউব ৰূপ ধাৰণ কৰিছে দহ লাখ টকাৰ ইয়াত এটা আঁচনি যুগুত কৰিছিলে কিন্তু সেই দহ লাখ টকা আচলতে দহ টকা মানৰো কাম নকৰি আচলতে সমূহৰ ধন আত্মসাত কৰাৰ ফলশ্ৰুতিত এই যি গৰাখহনীয়া সেই গৰাখহনীয়া পুনৰ বৃদ্ধি হ'বলৈ ধৰিছে যাৰ ফলশ্ৰুতিত এতিয়া এই অঞ্চলৰ মানুহে জীয়াটো ভুগিবলগীয়া হৈছে কি ক'ব ইয়াত এটা পুনৰ আঁচনি যুগুত কৰিছিলে আপোনালোকৰ গাঁওখন উচন হোৱাৰ পথত পুনৰ গৰাখহনীয়া আৰম্ভ হৈছে আৰু যিবিলাক ইয়াত আঁচনি ধৰা হৈছে সেয়া কিন্তু কামত অহা নাই কামত ধৰা নাই এই দহ লাখ টকাৰ কাম আপোনালোকে নিজে দেখা পাইছে চৰকাৰৰ ভেকুভানা এই আজি দহ লাখ টকাৰ কাম ইয়াতে দহ টকাৰো কাম হোৱা নাই কি জানি যি নেকি আমাৰ গাঁওখন বচাবৰ কাৰণে এটা স্কীম ধৰি দিয়া হৈছিল তেওঁলোকে স্কীম ধৰাত ধৰে ঠিকেই কিন্তু কাম সম্পূৰ্ণৰূপে ইয়াত সমাধান নহয় যাৰ কাৰণে আমি ভুক্তভোগীসকল ৰাইজে ভুগিব লগা হৈছে আৰু আমি বহুত কষ্ট ভুগিব লগা হৈছে আজি আপোনালোকে দেখাই পাইছে নদীয়ে কিমান খহনীয়া হেৰি গৰা খহনীয়া খুৱাইছে এই ৰাস্তাৰ কাষলৈকে কাষ চাপিছে আজি ইয়াৰ কাৰণে দায়ী কোন হ'ব আমি হওক নে চৰকাৰ নিশ্চয় চৰকাৰ হ'ব কাৰণ তেওঁলোকে যদি কামটো ভালদৰে কৰিলে হয় আজি আমি এইখিনি ভুগিব নালাগে নহল হয় বা সেইখিনি গড়া নদীটো তালৈকে নগ'ল হয় কি কি কাম কৰিছিলে এক গাড়ী নে দুই গাড়ী তিনি গাড়ী মানে বল্ডাৰ পেলালে তাৰপিছত নেট দিলে সেইখিনিয়ে কাম বেলেগ আৰু কোনো ধৰণৰ কাম সম্পূৰ্ণ নহ'ল আমি জানিছিলোঁ দহ লাখ টকাৰ আমাৰ যিখন বৰ্ড আছিলে বৰ্ডখন আপোনালোকে দেখাব নোৱাৰিম নদীৰ গড়াখনে উঠাই লৈ গ'ল আপোনালোকে তাতে গম পায় যে বৰ্ডখন যি কোনখিনি জেগাত পুতিছিল যে খৰা উঠাই লৈ গ'ল তাতে গম পায় যে কামখিনি কিমানখিনি হেৰি হৈছে এতিয়া নিশ্চিতভাৱে আপুনি সেইখিনি গম পাব কিমান কৃষিভূমি যা গৈছে এতিয়ালৈকে ইয়াতেো বহুতখিনিয়ে হৈছে আপোনালোকে এইখিনি দেখালে গম পাই পাব হেৰি বৰ পুনৰ মই সহযোগী ভিডিঅ' গীৰ্ণক এই দৃশ্য দেখাবৰ কাৰণে মই অনুৰোধ কৰিছোঁ চাওক এয়া হৈছে কুলচী নদীৰ প্ৰবল গৰাখহনীয়া আৰু গৰাখহনীয়াৰ ফলশ্ৰুতিত ইতিমধ্যে যি কৃষিভূমি সেই কৃষিভূমি নৈৰ বুকুত যা গৈছে আৰু ইয়াৰ পথটো যিটো অহা যোৱা পথ সেই পথটো সম্পূৰ্ণৰূপে নিশ্চিন্ন হৈ পৰিছে আৰু প্ৰতি বছৰতে ইয়াত আচলতে আঁচনি ধৰা হয় কিন্তু সেই আঁচনিৰ নামত আচলতে এক প্ৰকাৰৰ যেন কাম ধেনুত পৰিণত হৈছে কুলচী নদীৰ এই গৰাখহনীয়া বাইদেউ কি ক'ব আপোনালোকে কিমান দুৰ্ভোগ মানে ক'বলৈ ভাষা নাই নাইণ্টি ফাইভৰ পৰা এই সমস্যাটো হৈ আছে নাইণ্টি ফাইভৰ পৰা এতিয়া আজি দুই হাজাৰ হেৰি বিছলৈকে এতিয়ালৈকে আমি এই যন্ত্ৰণাটো ভুগি আছো ৰাস্তা পদূলি অসুবিধা তাৰপিছত বহুখিনি মাটি আমাৰ প্ৰায় ত্ৰিছ চল্লিছ বিঘামান মাটিয়ে যা গৈছে ইয়াত এইবিলাক ইফালৰ মাটি আছিল সিফাল হৈ গৈছে তাৰপিছত আৰু মানুহৰ ঘৰ দুৱাৰবিলাক মানুহৰ ঘৰ দুৱাৰ সিফালে আছিল বহুতৰ এতিয়া উচন হৈছে ইয়াত ইয়াত এটা দহ লাখ টকাৰ আঁচনি ধৰিছিলে কামত একো অহা নাই কামত একো অহা নাই তিনিটা হেৰি দিলে বল্ডাৰ ফিটিং দিলে এতিয়া অলপ পানী আহোতে গুচি গৈছে সেইটো সেই বছৰতে যিমানেই গৰাখহনীয়াৰ সৃষ্টি হয় সিমানেই যেন এছাম ধুৰধৰ দালাল ঠিকাদাৰ বিভাগীয় অভিযন্তা বিষয়াসকলৰ যেন আচলতে এটা সুযোগ আচলতে আহি পৰে বুলি ক'ব লাগিব কাৰণ এই গৰাখহনীয়াৰ ফলস্বুতি কিছুমান আঁচনি ধৰিব পাৰে আৰু সেই আঁচনিৰ নামত অকণমান কাম কৰিয়েই সমুদায় ধন শৰাধ কৰাৰ এক প্ৰকাৰ আচলতে

কিহৰ জৰিয়তে হয় এটা তদন্ত বিচাৰিব হয় হয় তদন্ত বিচাৰিব আমি দহ লাখ টকাৰ কাম একোৱে হোৱা নাই এইখিনি খালি তিনিটা জালি দিছে হয় হয় নিশ্চিতভাৱে এয়া হৈছে এই মুহূৰ্তৰ এক পৰিৱেশ আমি ধাৰাবাহিকভাৱে এই যি টংলাৰ সমীপৰ কুলচি নদীৰ যি বনগাঁও ছাতীয়াৰপাৰা আৰু এই বনগাঁও ছাতীয়াৰপাৰ আমি যি গঁৰাখহনীয়া সেই গঁৰাখহনীয়াৰ বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ আৰু ইয়াত দেখা গৈছে যে আজি ইয়াত এটা দুৰ্নীতি হৈছে বুলি ক'ব লাগিব কাৰণ ইয়াত যি প্ৰকাৰে আচলতে ইয়াত আঁচনি ধৰিব লাগিছিল সেই আঁচনি যুগুত নকৰি কেৱল এম জি এনৰেগাৰ জৰিয়তে সৰু সৰু আঁচনি ইয়াত যুগুত কৰা হয় আৰু সেই আঁচনিৰ আচলতে দুই শতাংশ বা তিনি শতাংশ কাম কৰিয়েই ইয়াৰ সমুদায় ধৰণ আ আত্মাত কৰাৰ এক অভিসন্ধি পাতি আহিছে প্ৰতি বছৰতে আৰু প্ৰতি বছৰতে এই অঞ্চলৰ গাঁৱৰ মানুহে জীয়াটো ভুগিবলগীয়া হৈছে বা কৃষিভূমি নৈৰ বুকুত জাহ যাবলগীয়া হৈছে